কবিতাৰ শিৰোনাম দুপৰতে হেৰাল পুৰুষ কথা ৰেজিবুৰ জামান আবৃত্তি ছাদ্দাম আহমেদ। অসমীয়াৰ হৃদস্পন্দন অসম গৌৰৱ তুমি, হে বিশ্ব বৰেণ্যম। আই অসমীৰ প্ৰাণৰো প্ৰাণৰ আপোনৰো আপোন, দেশে বিদেশে আজি গুঞ্জৰিত তোমাৰেই বন্ধন। তোমাৰ সাহসী কণ্ঠ মায়া কণা সুৰেৰে সবাৰে হিয়ামুহি জ্যোতি বিষ্ণুৰ জোনাকী দেশলৈ নমাই আনিলা জোনা। জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোকে এক কৰি প্ৰতিজন মানুহৰ বুকু উদং কৰি উভতি নহাৰ বাটেৰে বুলিলা বাট, গোমা হৈ পৰিলা কাষ। আৰে নহ'বই বা কিয়, তুমিয়েইতো আছিলা অসমৰ আটাইতকৈ উজ্জ্বল নক্ষত্ৰ। তুমিয়েই গাইছিলা শিকলি ছিঙি তুমি যাবা কেনেকৈ আজি মোক পাহৰি, অথচ আজি তুমিয়েই আমাৰ মৰমৰ শিকলি ছিঙি দূৰ দূৰণিলৈ গলাগৈ আঁতৰি। আজি অসমীয়া জাতিয়ে চিঞৰিছে সাগৰ তলিত শুবলৈ, কিয় গলা অ জুবিন দা আমাক নিথৰুৱা কৰি। সাগৰে নিচিনিলে তোমাক, আমাৰ ব্ৰহ্মপুত্ৰ হোৱাহেঁতেন চিনিলেহেঁতেন আমাৰ যে হৃদস্পন্দন তুমি। শৰতৰ শাৰদী জোনাক তল সৰা শেৱালি, দুবৰিত মুকুতা হৈ জিলিকা নিয়ৰৰ কণা। ফাগুনৰ পলাশ মদাৰক লৈ সুৰৰ লহৰ তুলিবলৈ তুমি আকৌ আহিবানে লুইত কণ্ঠ। আমি বাট চাই ৰম, কুলিৰ মাত শুনাৰ লগে লগে তুমি আহিবা গৰু বিহুৰ গধূলি হুঁচৰি গাবলৈ, ৰঙালী সুৰৰ মায়াৰে মুখৰিত কৰিবলৈ। আমি সম্ৰাটবিহীন সাম্ৰাজ্যৰ প্ৰজাসকলে তুমি শুই থকা সোণাপুৰত একেলগে গাম তোমাৰ সেই আটাইতকৈ প্ৰিয় গীতটি, মায়াবিনী ৰাতিৰ বুকুত